কি খাবি পিছলৈ এনেকে নাখাবা বিৰাট মিঠা হা খাবা বহুত মিঠা হ'ব ইমান নাখাবি পেলু হ'ব এইটো কমপ্লিট হোৱাই নাই বনোৱা এটাই বনাহে আছে Hello guys, welcome to my blog. Good evening. এতিয়া মই আপোনালোকক এটা মোৰ ফেভৰেট বস্তু দেখাম আপোনালোকেও ক'ব আপোনালোকৰ কাৰ ফেভৰেট সেইটো পিছে মইতো ঘৰত বনোৱা নাই কিনি আনিছোঁ মই এতিয়া সন্ধিয়া চাহৰ লগত খাম আৰু মই দেখাই আছোঁ so my favorite thing is কৰিব গৈছোঁ কিবা হৈছে কিবা surprise মোৰ নিচিনা আপোনালোকে ভাল পায় নে নাপায় জনাব দেই এইটো নাৰিকল লাডু দি লুচি বিৰাট টেষ্টি লাগে চ' সন্ধিয়া চাহকাপ মই খাই লওঁ বিৰাটেই মূৰ বিষাই আছে মাইগ্ৰেইনৰ প্ৰব্লেম আছে মোৰ চ' ইমানে আজি মূৰ বিষাইছে মই অকণ ভিক্স ঘঁহি থ'লোঁ আৰু মোৰ চাহ খোৱা সময় দেৰিয়ে হৈ গৈছে এতিয়া 6:30 হৈছে চৰি 7:33 মোবাইলত চাই গৈছোঁ চ' মই চাহটো খাম স্পীকাৰডাল আছে এইপিনে কথা কৈ আছোঁ এইপিনে চাহটো খাওঁ লুচি আৰু নাৰিকল লাডু দি আপোনাক দেখাম ইভিনিং স্নেক্স আপোনাক খাই জনাব বিস্কিটছ কেক খাই মই একদম ভাল নাপাওঁ খুব ৰেয়াৰলি খাওঁ এতিয়া মই দেখাই আছোঁ আপোনালোকক মোৰ ইভিনিং নাস্তা উইথ গাখীৰ চাহৰ লগত বিৰাট ভাল পাওঁ খাই থাকিব মোৰ মাছুম তুমি হৰলিক্স খাবা নেকি হা মাছুম নাৰিকল লাডু খাবা তুমি লৈ যোৱাচোন মই কেঁচি দি কাটি ল'ম আজি কাটিব নাপায় নাৰিকল লাডু পেকেট কাটিলে একো নহয় তুমি কিটচেনত লৈ যোৱা মই গৈ আছোঁ বেছি প্ৰেছ নকৰিবা হা ভাঙি যাব মোৰ ছোৱালীয়েও খাব মই কিটচেনত গৈ আছোঁ আপোনালোকক দেখাই আছোঁ ৰ'ব আপোনালোকক চাহ খোৱাৰ আগে দেখাই লওঁ শ্বেক ব্ৰাদাৰ্ছ গৈছিলোঁ না মই ভিডিঅ' কৰিছিলোঁ কি আনিলোঁ চ' নান কাটাই বিস্কিটছ মোৰ ফেভৰেট মই বিস্কিটছ কেক খাই একদমেই ভাল নাপাওঁ কিন্তু এইটো খাব পাৰিম আৰু অলপ চলপ কাৰণ এইটো মোৰ ফেভৰেট হয় এটা টেমা আনিছোঁ তাৰপিছতে এটা কেক আনিছোঁ এইটো এটা কেক আনিছোঁ ৱাও কেকৰ পেকেটিংটো কি ধুনীয়া ন একদম ক্ৰিছমাছৰ দৰে ক্ৰিছমাছ কেক যেনেকৈ গিফ্ট কৰিছে আৰু আনিছোঁ এইটো ষ্টাৰ বিস্কিটছ এইটো মোৰ হাজবেণ্ডৰ ফেভৰেট লেমন বিস্কিটছ কয় ইয়াতে মোৰে ছোৱালীজনীয়েও বহুত ভাল পায় মোৰ কলিজা পুকু আৰু এইটো লোফ ঠিক আছে মই একচুৱেলি স্নেপচাটত কিছুমান ভিডিঅ' কৰি আছিলোঁ মানে মাছুম তুমি এইটো খুলি দিয়া মই সুমিয়াই দিওঁ চ' মই এইখিনি পেকিং কৰি থওঁ মোৰ চাহৰ কাৰণে মই বহাই দিছোঁ গাখীৰ চাহ খাব ভাল পাওঁ লাল চাহটো নোৱাৰোঁ খাব একদম বেয়া পাওঁ চ' মই বহালোঁ ফ্ৰিজত থ'লোঁ ঢাকনা মাৰিলোঁ চাহটো হওক এই লুচিকেইখন ৰাতিপুৱাই বনোৱা মই ব্ৰেকফাষ্টতো খাইছোঁ আৰু এতিয়া দুখন খাম চ' মই এইটো টাৱাত সেকি লওঁ আৰু এইটো বগৰী আচাৰ মায়ে বনোৱা মোৰ ল'ৰাটোৱে ওপৰৰ জোলখিনি খাই চেচ কৰিলে চব ওপৰৰ জোলখিনি খাই দিলে কি খাবি পিছলৈ এনেকৈ নাখাবা বিৰাট মিঠা হা খাবা বহুত মিঠা হ'ব ইমান নাখাবি পেলু হ'ব এইটো কমপ্লিট হোৱাই নাই বনোৱা এটাই বনাহে আছে আপোনাৰ গৰম দিন আহি গ'ল হা আপোনাৰ গৰম দিন আহি গ'ল নেকি যোৱা কাপোৰ এটা পিন্ধাগে গাখীৰ চাহৰ উতলটো আহোক ৰংটো আহোক অলপ দেৰি ৰং আহোক এয়া মই প্ৰিপেয়াৰ কৰি লৈছোঁ ঘৰত নিজে খাবলৈ ইমান বেছি ঝাক ঝমকৰ প্ৰয়োজন নাই চাহটো উতল আহোক উতল আহিলে মই খাম
কাৰণ মই বহুত কাঢ়া চাহ খাই ভাল পাওঁ। আপোনালোকে জনাবচোন আপোনালোকে কাঢ়া ভাল পায় নে পাতলা লাল চাহ খায় নে গাখীৰ চাহ খায়। মই জানো যে গাখীৰ চাহ হেল্থৰ কাৰণে ইমান এটা ভাল নহয়, তথাপিও দেখোন এৰিব পৰাই নাই। খাই লওঁ যিমান দিন পাৰোঁ। এয়া মোৰ ইভিনিং স্নেক্স ৰেডি। মই কৈছিলোঁ ন খাম বুলি, নাৰিকল লাডু, লুচি আৰু গাখীৰ চাহ। হেল্থৰ কাৰণে ভাল নহয় কিন্তু এৰিব নোৱাৰোঁ, সেইকাৰণে খাম। এইমাত্ৰ মোৰ হাজবেণ্ডে কৈ গ'লে যে মাইগ্ৰেইনটো গেছৰ লগত ৰিলেটেড, তোমাৰ গেছ হৈছে যে সেইকাৰণে তোমাৰ মাইগ্ৰেইন হৈছে, কিন্তু উপায় নাই, এৰিব নোৱাৰোঁ গাখীৰ চাহ। খাওঁ, টেবলেটছ খালোঁ, বেচোগ্ৰেইন, বেচিপ্লাছ, পেৰাচিটামল আৰু এচিলন, বহুতকেইটাই ঔষধ খালোঁ। খাই পেলাই অলপ ভাল হৈছে, ভিক্সো লগালোঁ। চাহটো খাই লওঁ। ঠিক আছে, আজি সন্ধিয়ালৈ ইমানতে থাকিল।